শ্বহীদলৈ শ্ৰদ্ধাঞ্জলি কিমিন বাহিৰ। কাশ্মীৰত সন্ত্ৰাসবাদী আক্ৰমণত দেশৰ বাবে শ্বহীদ হোৱা বীৰ জোৱানসকলৰ প্ৰতি এক শ্ৰদ্ধাঞ্জলি অনুষ্ঠান আয়োজিত হয় লখিমপুৰ জিলাৰ অসম অৰুণাচল সীমান্তৰ কিমিনত। কিমিনৰ বুট বজাৰৰ অৱসৰপ্ৰাপ্ত সৈনিক জোৱানসকলৰ লগতে শ্বহীদসকলৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে কিমিনবাসী ৰাইজে। ৰাজপথত মম লৈ সমদল কৰে অঞ্চলবাসীয়ে। আনহাতে উক্ত সন্ত্ৰাসবাদী আক্ৰমণৰ আঁৰত হাত থকা বুলি সন্দেহ কৰা পাকিস্তানৰ বিৰুদ্ধে দিয়া হয় মুৰ্দাবাদ ধ্বনি। শ্ৰদ্ধাঞ্জলি জনাইছো যাতে আমি তেওঁলোকে অমৰক ভাৰত মাতা কি ভাৰত মাতা কি ভাৰত মাতা কি। লখিমপুৰৰ পৰা জিয়াউল আলী, নিউজ 24 নৰ্থ ইষ্ট।